নমস্কার আবেলির বাতৰিলৈ স্বাগতম জনাইছো রাষ্ট্রপতি রামনাথ কোবিন্দে কৈছে যে সরকার সবকা সাথ সব কা বিকাশ সবকা বিশ্বাসৰ আধাৰত এখন শক্তিশালী নিৰাপদ আৰু সমূদ্ধিশালী ভাৰত গঢ়াৰ দিশত অগ্ৰসৰ হৈছে আজি সংসদৰ চেণ্ট্ৰেল হলত উভয় সদনৰ যুটীয়া অধিৱেশনত ভাষণ দি কোবিন্দে কয় যে প্ৰথম দিনটোৰ পৰাই কেন্দ্ৰীয় চৰকাৰে জনসাধাৰণক অপশাসনৰ যাতনাৰ পৰা মুক্তি দি আৱশ্যকীয় সা সুবিধাবিলাক আগবঢ়াবলৈ লৈছে তেওঁ কয় যে চৰকাৰখনৰ প্ৰথমটো কাৰ্যকালৰ কাম কাজৰ মূল্যায়ন কৰি জনসাধাৰণে লোকসভা নিৰ্বাচনত আগতকৈও অধিক সমৰ্থনেৰে চৰকাৰক দ্বিতীয়টো কাৰ্যকাল দিছে চৰকাৰৰ উদ্যমবিলাকৰ খতিয়ান দাঙি ধৰি ৰাট্টপতিয়ে কয় যে দেশৰ প্ৰতিজন খেতিয়কক প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধি প্ৰদান কৰিবলৈ সিদ্ধান্ত লোৱা হৈছে জল সংৰক্ষণৰ ওপৰত গুৰুত্ব আৰোপ কৰি খেতিয়কক সুদূৰ প্ৰসাৰী সুবিধা প্ৰদানৰ কাৰণে সুকীয়াকৈ জল শক্তি মন্ত্ৰালয় গঠন কৰা হৈছে কৃষিখণ্ডৰ উৎপাদনশীলতা বৃদ্ধি কৰি গ্ৰামীণ ভাৰত শক্তিশালী কৰিবৰ কাৰণে চৰকাৰে পঁচিছ লাখ কোটি টকা বিনিয়োগ কৰিব যাতে দুহেজাৰ বাইছ চনলৈ খেতিয়কৰ উপাৰ্জন দুগুণ হ'ব পাৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ অধ্যক্ষতাত সংসদত প্ৰতিনিধিত্ব থকা সকলো ৰাজনৈতিক দলৰ সভাপতিসকলৰ কালি নতুন দিল্লীত অনুষ্ঠিত এখন সভাত এক ৰাট্ট এক নিৰ্বাচন বিষয়টোৰ ওপৰত আলোচনা কৰা হয় সভাৰ অন্তত প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে কয় যে এক ৰাট্ট এক নিৰ্বাচনৰ বিভিন্ন দিশ সম্পৰ্কে বিবেচনা কৰিবৰ কাৰণে প্ৰধানমন্ত্ৰীয়ে এখন কমিটী গঠন কৰিব কমিটীখনে নিৰ্ধাৰিত সময়সীমাৰ ভিতৰত প্ৰতিবেদন দাখিল কৰিব কালিৰ সভাত সৰহভাগ ৰাজনৈতিক দলে এক ৰাষ্ট ৰাষ্ট এক নিৰ্বাচনৰ অৱধাৰণাক সমৰ্থন আগবঢ়ায় অৱশ্যে চি পি আই আৰু চি পি আই এমৰ দৰে কেইটামান দলে এই অৱধাৰণাক কাৰ্যকৰী কৰাৰ ক্ষেত্ৰত ভিন্ন মত প্ৰকাশ কৰে দলকেইটাই অৱশ্যে বিষয়টোৰ বিৰোধিতা কৰা নাই এই বৈঠকলৈ চল্লিছটা ৰাজনৈতিক দলক আমন্ত্ৰণ জনোৱা হৈছিল যদিও একৈশটা দলেহে বৈঠকত যোগদান কৰে আৰু আন তিনিটা দলে লিখিত মতামত আগবঢ়ায় চি পি আই এম অসম ৰাজ্যিক কমিটিয়ে ডি ভোটাৰ ডিটেনশ্যন কেম্প এন আৰ চিৰ অন্তিম খচৰাত নাম অন্তৰ্ভুক্ত নোহোৱা লোকসকলৰ স্থিতি আৰু জাগিৰো তথা কাছাৰ কাগজ কল দুটা পুনৰুজ্জীৱিত কৰিবলৈ চৰকাৰক দাবী জনাইছে পাঁচজনীয়া সজাতি দল এটাই কালি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালক সাক্ষাৎ কৰি দাবী সম্বলিত স্মাৰক পত্ৰ এখন প্ৰদান কৰে দলৰ অসম ৰাজ্যিক কমিটীৰ সম্পাদক দেৱেন ভট্টাচাৰ্যই আজি সাংবাদিকৰ আগত কয় যে চূড়ান্ত এন আৰ চিত নাম অন্তৰ্ভুক্ত নোহোৱা লোকসকলৰ অৱস্থাৰ বিষয়ে আলোচনা কৰিবলৈ সৰ্বদলীয় সভা এখন আহান কৰা হ'ব বুলি মুখ্যমন্ত্ৰীয়ে আশ্বাস দিছে যিসকল ভাৰতীয় নাগৰিকক আটক কৰা হৈছে আৰু ডিটেনশ্যন চেণ্টাৰত ৰখা হৈছে তেওঁলোকৰ বিষয়টো গুৰুত্ব সহকাৰে বিবেচনা কৰিব কৰিবলৈ সজাতি দলটোৱে চৰকাৰক আহান জনাইছে অহা বাইছ জুনৰ পৰা ছাব্বিছ জুনলৈ প্ৰসিদ্ধ কামাখ্যা ধামত অনুষ্ঠিত হ'ব লগা অম্বুবাচী মেলাৰ বাবে প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈছে দেশ বিদেশৰ কেইবা লক্ষাধিক ভক্তৰ আগমনত অনুষ্ঠিত হ'ব লগা অম্বুবাচী মেলা নিয়াৰিকৈ অনুষ্ঠিত কৰাৰ বাবে কামৰূপ মহানগৰ জিলা প্ৰশাসন আৰক্ষী প্ৰশাসন আৰু অম্বুবাচী মেলা পৰিচালনা সমিতিয়ে সৰ্বতোপ্ৰকাৰে প্ৰচেষ্টা চলাইছে অসম পৰ্যটন উন্নয়ন নিগমৰ অধ্যক্ষ জয়ন্ত মল্লবৰুৱাই কয় যে এইবাৰৰ অম্বুবাচী মেলাত প্ৰায় পঁচিছ লাখ ভক্তৰ সমাগম হোৱাৰ আশা আছে আৰু তেওঁলোকৰ থকা খোৱা আৰু অনাময়ৰ বাবেও ব্যাপক ব্যৱস্থা কৰা হৈছে উল্লেখযোগ্য যে অহা বাইছ জুনৰ নিশা প্ৰায় এক বাজি চল্লিছ মিনিটত অম্বুবাচীৰ প্ৰবৃত্তি আৰম্ভ হ'ব আৰু ছাব্বিছ জুনৰ দুপৰীয়া প্ৰায় দুই বজাত নিবৃত্তি হ'ব ডিব্ৰুগড় জিলাৰ আৱৰ্জনা নিষ্কাশন ব্যৱস্থাৰ সহায়ক হোৱাকৈ নুমলীগড় ৰিফাইনেৰী লিমিটেডে সামাজিক দায়বদ্ধতা আঁচনিৰ অধীনত ডিব্ৰুগড় জিলা প্ৰশাসনক মুঠ ছয়সত্তৰ লাখ টকাৰ স্বচ্ছতা সঁজুলি আৰু বাহন প্ৰদান কৰিছে প্ৰজেক্ট পৰিচ্ছন্নতাৰ অধীনত এন আৰ এলৰ প্ৰবন্ধক শান্তনু গগৈ আৰু সামাজিক দায়বদ্ধতা বিষয়া তীৰ্থ হাজৰিকাই ডিব্ৰুগড় জিলাৰ উপায়ুক্ত পল্লৱ গোপাল ঝাক আনুষ্ঠানিকভাৱে পোন্ধৰখন টাটা হোপাৰ টিপাৰ এটা বলেৰ' মাউণ্টেড ড্ৰেইন ক্লিনিং মেচিন আৰু ত্ৰিছ ষ্টাত ডাষ্টবিন প্ৰদান কৰে পঞ্চম আন্তঃৰাষ্ট্ৰীয় যোগ দিৱসৰ বাবে দৰং জিলাত ব্যাপক প্ৰস্তুতি চলিছে জিলাখনৰ মঙলদৈ চহৰত কেন্দ্ৰীয়ভাৱে এই দিৱস উদযাপনৰ প্ৰস্তুতি চলোৱাৰ লগতে প্ৰতিটো উন্নয়ন খণ্ড আৰু পঞ্চায়তত যোগ দিৱস অনুষ্ঠিত কৰা হ'ব পতঞ্জলীকে ধৰি বিভিন্ন যোগ প্ৰশিক্ষণ প্ৰতিষ্ঠানসমূহেও এই দিৱসৰ আয়োজন কৰিছে ইতিমধ্যে পতঞ্জলিৰ উদ্যোগত পৰিচালিত বিনামূলীয়া যোগ প্ৰশিক্ষণ শিবিৰত শতাধিক ছাত্ৰ ছাত্ৰী পুৰুষ মহিলাই যোগৰ অনুশীলন কৰা দেখা গৈছে আজি নটিংহামত বিয়লি তিনি বজাৰ পৰা যোৱাবাৰৰ চেম্পিয়ন অট্ট্ৰেলিয়া আৰু বাংলাদেশৰ মাজত আই চি চি বিশ্বকাপ ক্ৰিকেটৰ এখন খেল অনুষ্ঠিত হৈছে অট্ট্ৰেলিয়াই টছত জিকি প্ৰথমে বেট ধৰি এই বাতৰি যুগুতোৱাৰ পৰলৈকে বাৰ অভাৰত কোনো উইকেট নেহেৰুৱাকৈ সাতষষ্ঠি ৰান সংগ্ৰহ কৰিছে আবেলিৰ বাতৰি ইমানেই পৰৱৰ্তী বাতৰি সন্ধিয়া ছয় বাজি ত্ৰিছ মিনিটত প্রচাৰ কৰা হ'ব নমস্কাৰ